মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি পুনৰবাৰ পাঠ্যপুথিৰ মাজলৈ আহিছোঁ আৰু আলোচনা কৰিবলৈ লৈছোঁ হেমচন্দ্ৰ গোস্বামীদেৱৰ দ্বাৰা ৰচিত প্ৰাচীন ভাৰতীয় শিক্ষা নামৰ পাঠটিৰ বিষয়ে। আমি জানো যে অতি প্ৰাচীন কালৰ পৰা ভাৰতবৰ্ষ বিভিন্ন দিশত আগবঢ়া আছিল। বিভিন্ন দিশৰ জ্যোতিষ শাস্ত্ৰই হওক, অংকশাস্ত্ৰই হওক, অথবা যিকোনো চিকিৎসা শাস্ত্ৰতেই হওক, বিভিন্ন বিষয়ত ভাৰতবৰ্ষ যথেষ্ট সমৃদ্ধিশালী আছিল। এইখিনি জ্ঞানৰ চৰ্চা হৈছিল, আলোচনা হৈছিল, বহুতো ভাৰতীয় শিক্ষাবিদ আছিল। প্ৰাচীন ভাৰতৰ যি শিক্ষা ব্যৱস্থা আছিল সেয়া আছিল মূল্যবোধ আধাৰিত শিক্ষা, অৰ্থাৎ জীৱনত আগবাঢ়ি যাবলৈ শ্ৰেষ্ঠ ৰীতি নীতি সমষ্টি জ্ঞান দিয়াই আছিল ভাৰতবৰ্ষৰ শিক্ষাৰ উদ্দেশ্য। আজি আমাৰ পাঠটোত, আমি আলোচনা কৰিবলগীয়া পাঠটোত লেখকেও হেমচন্দ্ৰ গোস্বামীদেৱে প্ৰাচীন ভাৰতত থকা কেইখনমান বিখ্যাত শিক্ষানুষ্ঠানৰ বিষয়ে চমুকৈ আলোচনা কৰিবলৈ আগবাঢ়িছে। আমি প্ৰথমে হেমচন্দ্ৰ গোস্বামীৰ বিষয়ে দুটামান কথা জানি লওঁ। অসমীয়া সাহিত্যত পেট্ৰাৰ্কৰ আৰ্হিত, পেট্ৰাৰ্ক এজন ইটালিয়ান কবি, পেট্ৰাৰ্কৰ আৰ্হিত প্ৰথম সনেট ৰচনা কৰিছিল হেমচন্দ্ৰ গোস্বামীদেৱে। প্ৰথম সনেটকাৰ হিচাপে আত্মপ্ৰকাশ কৰা হেমচন্দ্ৰ গোস্বামীৰ জন্ম হয় গোলাঘাটৰ ঢেকিয়ালত 1872 চনৰ 8 জানুৱাৰীৰ দিনা। তেখেতৰ পিতৃ নাম আছিল ডম্বৰুধৰ গোস্বামী আৰু মাতৃ আছিল ঘনকান্তি দেৱী। 1888 চনত হেমচন্দ্ৰ গোস্বামীদেৱে প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হয়। তাৰপিছত উচ্চ শিক্ষা লাভ কৰে। BA পঢ়িবৰ বাবে, উচ্চ শিক্ষা লাভৰ বাবে তেখেতে কলিকতালৈ যায়। কলিকতালৈ অধ্যয়নৰ বাবে যোৱা হেমচন্দ্ৰ গোস্বামীদেৱে তাত প্ৰায় 4-5 বছৰ কাল শিক্ষা গ্ৰহণ কৰিলে, কিন্তু BA কমপ্লিট নকৰাকৈ, BA ডিগ্ৰী নোলোৱাকৈ, BA সম্পূৰ্ণ নকৰাকৈ তেখেত পুনৰ ঘূৰি আহে অসমলৈ। আহি 1894 চনত গুৱাহাটীৰ সোণাৰাম হাইস্কুলত প্ৰধান শিক্ষকৰ পদত নিযুক্ত হয়। 1895 চনত তেখেতে এই পদৰ পৰা ইস্তফা দিয়ে। তাৰপাছত 1895 চনত শ্বিলঙৰ সচিবালয়ত এটা চাকৰিত তেখেতে নিযুক্ত হয় আৰু 1897 চনত চাব ডেপুটি কালেক্টৰ, তাৰপাছত ESC আৰু ডেপুটি মেজিষ্ট্ৰেট হৈ 1925 চনত তেখেতে চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰিলে। ইয়াৰ বিষয়ে চমুকৈ তোমালোকৰ কিতাপত আছে, চাবা। যেতিয়া কলিকতাত শিক্ষা লাভৰ বাবে গৈছিল তেতিয়া হেমচন্দ্ৰ গোস্বামীদেৱে অভা উভা অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ লগত জড়িত হৈ আছিল আৰু জোনাকীৰ প্ৰকাশত ঘূৰি ধৰিছিল। জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ অন্যতম হৈছে হেমচন্দ্ৰ গোস্বামী। তেখেতে দ্বিতীয় বছৰ জোনাকী যেতিয়া প্ৰকাশ হৈছিল তাৰ সম্পাদনাৰ দায়িত্ব গ্ৰহণ কৰিছিল হেমচন্দ্ৰ গোস্বামীদেৱে। তেখেতৰ দ্বাৰা ৰচিত এখন কবিতা সংকলন হৈছে ফুলৰ চাকি। 1907 চনত এই ফুলৰ চাকি কবিতা পুথি প্ৰকাশ পায়। অসমীয়া সাহিত্যৰ চানেকি তেখেতৰ উল্লেখযোগ্য ৰচনা। হেমচন্দ্ৰ গোস্বামীদেৱে বিভিন্ন গ্ৰন্থ সম্পাদনা কৰিছিল, তাৰ ভিতৰত কেইখনমানৰ নাম কৈছোঁ। এখন হৈছে ভট্টদেৱৰ কথাগীতা, দৰং ৰাজবংশাৱলী, হস্তিবিদ্যানৱ পুথি, পুৰণি অসমীয়া বুৰঞ্জী, কামৰত্নতন্ত্ৰ ইত্যাদি। এইখিনি হৈছে হেমচন্দ্ৰ গোস্বামীদেৱৰ দ্বাৰা সম্পাদিত গ্ৰন্থ। অকণ নামৰ এখন শিশু আলোচনীও হেমচন্দ্ৰ গোস্বামীদেৱে প্ৰকাশ কৰিছিল আৰু কিতাপখন, আলোচনীখন প্ৰকাশ হৈছিল 1916 চনত। অসম সাহিত্য সভাৰ 1920 চনত তেজপুৰত অনুষ্ঠিত হোৱা যি অধিৱেশন, সেই অধিৱেশনত সভাপতিৰ আসন শুৱনি কৰিছিল হেমচন্দ্ৰ গোস্বামীদেৱে। অসমীয়া সাহিত্যত প্ৰত্নতাত্ত্বিক, গৱেষক, পণ্ডিত, প্ৰাচীন পুথি সম্পাদনাৰ পথপ্ৰদৰ্শক ৰূপে হেমচন্দ্ৰ গোস্বামীদেৱ সদায় আমাৰ বাবে স্মৰণীয় হৈ ৰ'ব।
1928 চনৰ গুৱাহাটীৰ নিজা বাসভৱনত এইজনা ব্যক্তিত্বৰ অধিকাৰী মহান পুৰুষৰ মৃত্যু হয়। এয়া হৈছে চমুকৈ হেমচন্দ্ৰ গোস্বামীৰ বিষয়ে কৈছোঁ, গোস্বামীদেৱৰ বিষয়ে কৈছোঁ। এতিয়া আহিছোঁ পাঠটোৰ মাজলৈ। প্ৰাচীন ভাৰতীয় শিক্ষা, প্ৰাচীন ভাৰতীয় শিক্ষাতনো কি দিয়া হৈছিল? বিশেষকৈ আৰ্যসকলৰ দিনৰ পৰাই পাইছোঁ আমি, আগতে প্ৰসংগক্ৰমে কিছুমান পাঠৰ মাজত পাইছোঁ, প্ৰায় চতুৰ্থ শতিকাত আৰ্যসকলৰ অসমলৈ আহিছিল আৰ্যসকল। কিন্তু ভাৰতবৰ্ষত তেখেতসকলৰ যি থিতাপি আছিল তাৰ ওপৰত ভিত্তি কৰি আৰ্যসকলৰ শিক্ষাৰ বিষয়ে জানিব পাৰি। আৰ্য শিক্ষা নামৰ পাঠটোত কৈছে আৰ্য শিক্ষাৰ মূল মন্ত্ৰ হৈছে মোক্ষ লাভ। মোক্ষ লাভ মানে মুক্তি লাভ কৰা। কিন্তু আৰ্য শিক্ষাৰ উদ্দেশ্য অৰ্থাৎ আৰ্যসকলে যি জ্ঞান লাভ কৰে, যি শিক্ষা আহৰণ কৰে, সেই শিক্ষাৰ মূল কথা হৈছে মুক্তি লাভ কৰা, মানে মায়া মোহ ত্যাগ কৰি এক নিষ্কাম ভক্তিৰে, নিষ্কামভাৱেৰে, আধ্যাত্মিক দৰ্শনেৰে নিজৰ জীৱনটো উদযাপন কৰাই হৈছে আৰ্য শিক্ষাৰ মূল মন্ত্ৰ। গতিকে আৰ্যসকলে মোক্ষ প্ৰাপ্তিকেই আটাইতকৈ গুৰুত্বপূৰ্ণ কথা বুলি ভাবে। এই যে মোক্ষ লাভৰ কথা কোৱা হৈছে আৰ্য শিক্ষাত, সেই আৰ্য শিক্ষাৰ যি মূল উদ্দেশ্য মুক্তি লাভ কৰা বা মোক্ষ লাভ কৰা, তাক কৰ্ম, ভক্তি আৰু জ্ঞানৰ মাজেদি পোৱাৰ বিধান কৰিছে। বিধান মানে নিয়ম কৰিছে যে মোক্ষ লাভ কৰিবলৈ যি শিক্ষা আহৰণ কৰিব, সেই শিক্ষা কেৱল পুথিগত হ'লেই নহ'ব, কৰ্ম কৰিব লাগিব, ভক্তি কৰিব লাগিব, আধ্যাত্মিক ভক্তিত চহকী হ'ব লাগিব, আৰু জ্ঞান লাভ, প্ৰকৃত যি জ্ঞান, কেৱল মাত্ৰ পুথিগত জ্ঞান নহয়, পুথিগত জ্ঞানেৰে নিজৰ জীৱনত প্ৰয়োগ কৰিব পৰাকৈ অহংভাৱ মনৰ পৰা নাইকিয়া কৰি সুস্থ চিন্তাৰে লাভ কৰা জ্ঞানেৰেহে মানুহে মোক্ষ লাভ কৰিব পাৰিব। মানুহৰ পুৰুষাৰ্থ চাৰিটা। পুৰুষাৰ্থ মানে হৈছে জীৱনটোক উপভোগ কৰাৰ কিছুমান বিধান আছে, ভাগ আছে, মূল কিছুমান দীক্ষাৰ মন্ত্ৰ আছে, সেইখিনি কথা কৈছে। অৰ্থাৎ আমি যাক মূল্যবোধ বা নীতি আদৰ্শ বুলি ক'ব পাৰোঁ, সেই সম্পৰ্কে কৈছে যে প্ৰতি মানুহৰ পুৰুষাৰ্থক চাৰিটা ভাগত ভাগ কৰা হৈছে। সেইকেইটা হৈছে ধৰ্ম, অৰ্থ, কাম আৰু মোক্ষ। পৰম পুৰুষাৰ্থ হৈছে মোক্ষ। পুৰুষাৰ্থ মানে পুৰুষৰ প্ৰয়োজনীয় যিকেইটা বৰ্ণ অৰ্থাৎ চতুৰ্বৰ্গ, সেই চতুৰ্বৰ্গৰ ভিতৰত ধৰ্ম, অৰ্থ, কাম আৰু মোক্ষ, এই চাৰিটাৰ ভিতৰত মোক্ষকেই শ্ৰেষ্ঠ স্থান দিয়া হৈছে। কিন্তু কেৱল মাত্ৰ মুক্তি লাভ কৰিলেই বা মুক্তি লাভ কৰাকেই মানুহৰ জীৱনৰ উদ্দেশ্য সফল নহ'ব বুলি ভাবি বা সফল হোৱাটো অসম্ভৱ কথা, সেইবাবে ধৰ্ম, অৰ্থ আৰু কামক গুৰুত্ব দিয়া হৈছিল। অৰ্থাৎ মানুহে ধৰ্ম আচৰণ কৰিব লাগিব। ধৰ্ম আচৰণে কেৱল হিন্দু ধৰ্ম, বৌদ্ধ ধৰ্ম, ইছলাম ধৰ্ম, খ্ৰীষ্টান ধৰ্মকেই দিক নিৰ্দেশনা দিয়া নাই, মাত্ৰ কৈছে ধৰ্ম মানে হৈছে এক উচ্চ স্তৰৰ জীৱন যাপন কৰা। যি মানুহে সৎ জীৱন যাপন কৰে, উচ্চ চিন্তাধাৰাৰে, জ্ঞানেৰে উজ্জীৱিত হৈ এক সুস্থিৰ জীৱন যাপন কৰে, সেই জীৱন যাপনৰ ৰীতি নীতিয়ে হৈছে ধৰ্ম। গতিকে আৰ্য শিক্ষাৰ মূল কথা আছিল ধৰ্ম লাভ কৰা। ধৰ্ম লাভ কৰা মানে এক সৎ জীৱন যাপন কৰিবলৈ নিজকে অনুপ্ৰাণিত কৰা। কিন্তু কেৱল ধৰ্ম আচৰণেতো মানুহৰ জীৱনৰ সৰ্বোচ্চ হ'ব নোৱাৰে। গতিকে ধৰ্ম আচৰণ কৰি নিজৰ তথা পৰিয়ালৰ দায়িত্ব পালন কৰিবৰ বাবে অৰ্থ উপাৰ্জন কৰিব আৰু অৰ্থ উপাৰ্জনৰ বাবে কাম কৰিব, নিজকে যিকোনো কামত নিয়োগ কৰিব, সেইবাবে তাৰ মাজেদি ধৰ্ম পথত থাকি যেতিয়া কাম কৰি অৰ্থ উপাৰ্জন কৰিব, নিজৰ বা পৰিয়ালৰ দায়িত্ব পালন কৰিব, সমাজৰ দায়িত্ব পালন কৰিব, তাৰ মাজেদি মানুহৰ মোক্ষ লাভ হ'ব। গতিকে ভাৰতীয় শিক্ষা ব্যৱস্থাই প্ৰাচীন কালৰে পৰা ধৰ্ম, অৰ্থ, কাম আৰু মোক্ষ এই চাৰিটা দিশক প্ৰতিনিধিত্ব কৰিছিল। প্ৰবন্ধকাৰে কৈছে যে বহুতে ভাবে হিন্দুসকলৰ শিক্ষাৰ মূল আদৰ্শ হৈছে সংসাৰৰ পৰা আঁতৰি থকা, অৰ্থাৎ মনত বৈৰাগ্য সৃষ্টি কৰাই হিন্দুৰ শিক্ষাৰ মূল নীতি বুলি ভাবে, বহুতে ভাবে। কিন্তু প্ৰকৃততে মানুহক সংসাৰ ত্যাগী কৰা,
মানে কেবল বৈরাগ্য ধর্মের প্রতি আসক্ত করা কিন্তু হিন্দু শিক্ষার মূল উদ্দেশ্য নহয়। কিয়নো হিন্দু সকলের মতে ত্যাগ হয়েছে শিক্ষার চরম উদ্দেশ্য, অর্থাৎ শিক্ষাই মানুষক ত্যাগী হবলৈ শিকায়। কিন্তু সেই ত্যাগক নিরাসক্ত ত্যাগকহে বা অনাসক্ত যি ভোগ, সেই অনাসক্ত ভোগকহে প্রকৃতার্থত ত্যাগ বলে কৈছে। অনাসক্ত ভোগ মানে হৈছে যেতিয়া মানুহৰ সকলো থাকিও নিজৰ পার্থিব সম্পদৰ প্ৰতি লোভ লালসা নাথাকে, সেয়াই হৈছে অনাসক্ত ভোগ। জীবন ধারণের কারণে প্রয়োজনীয় সামগ্রী কেবল ব্যবহার করে বাকি যান সা সম্পদ ঐশ্বর্য বিভূতি থাকিব সেই সকলখিনির প্রতি অনাসক্ত হয়ে থাকাটো, মোহ নথকাক জীবন ধারণ করাই হয়েছে অনাসক্ত ভোগ। গতি হিন্দু দর্শনে, হিন্দু ধর্মের যে দর্শন, সেই দর্শনে মানুষক অনাসক্ত ভোগর প্রতিহে আকর্ষিত করায়। বহু বিচারি যেতিয়া মনলৈ বহু বিচারি বিচারি নোপার শেষত মানুষের মনত যে অসন্তুষ্টি আহে, সেই অসন্তুষ্টিক কিন্তু ত্যাগ বা বৈরাগ্য বলে কোয়া নাই। গতি সকলো থাকিও সংযতভাবে, অর্থাৎ অতি প্রয়োজনীয়খিনি ভোগ করে বাকিখিনির প্রতি আকর্ষণ নোহাক থকাই হয়েছে প্রকৃতার্থত ত্যাগ। গতি হিন্দু দর্শনে সেই ত্যাগকহে গুরুত্ব দিছে। আর শিক্ষানুষ্ঠান সমূহতো সেই ধরনের জীবন আদর্শর শিক্ষা দিয়া হয়েছিল। আমার প্রাচীন ভারতত যব শিক্ষানুষ্ঠান আছিল সেই শিক্ষানুষ্ঠানসমূহ। এটা লেখকে আলোচনা করেছে যে শিক্ষানুষ্ঠানখিনি কেখনের বিষয়ে সেইখিনি কেনেকৈ সৃষ্টি হয়েছিল বা কিয় সৃষ্টি হয়েছিল তার বিষয়ে বিশদ ব্যাখ্যা আগবাবলে ইচ্ছা করা নাই, মানে আগবা নাই, বরঞ্চ কেনেকৈ পড়াইছিল বা কিনো শিক্ষা দিয়া হয়েছিল, কি কি বিষয়ে শিক্ষা দিছিল সেই সম্পর্কে আলোচনা করা হয়েছে। আর আজিলৈকে যিমান অনুসন্ধান করে যিকেইখন বিশ্ববিদ্যালয়ের বিষয়ে জানিব পৰা গৈছে তার ভিতর ছখন হয়েছে সেই ছাত্রসকলক পড়াইছিল সেইখিন বিশ্ববিদ্যালয়ত। আর তার ভিতর ছখন হয়েছে তোমালোকৰ নাম দিছে চাবা, এখন হয়েছে তক্ষশিলা বিশ্ববিদ্যালয়, শ্রীধান্যকটক, নালন্দা, উদান্তপুরি, দেববিহার বা বিক্রমশিলা আর উজ্জয়িনী, এইকেইখন ছখন বিশ্ববিদ্যালয়। সেই ছখন বিশ্ববিদ্যালয়ৰ বিষয়ে লেখকে চমুকৈ আমার আগত চিনাকি দাঙি ধরবলৈ চেষ্টা করেছে। এটা কৈছে তক্ষশিলাত যি বিশ্ববিদ্যালয় আছিল সেয়া প্রায় খ্রিস্টপূর্ব এক শতিকালৈকে আছিল বুলি কৈছে। তক্ষশিলা বিশ্ববিদ্যালয়ত খ্রিস্টপূর্ব এক শতিকালৈকে আছিলে। তক্ষশিলা হৈছে গান্ধাৰ আৰু বৌদ্ধ সাম্রাজ্যৰ ৰাজধানী চহৰ আৰু শিক্ষা কেন্দ্র আছিলে। ভারতবর্ষর উত্তর পশ্চিম প্রান্তত প্রায় রাওলপিণ্ডির ফালে এই তক্ষশিলা বিশ্ববিদ্যালয়ের অবস্থিতির কথা জানিব পৰা যায়। হিন্দু আর বৌদ্ধ ধর্মর শিক্ষা কেন্দ্র আছিল তক্ষশিলা বিশ্ববিদ্যালয়, আর তক্ষশিলা তক্ষশিলা নামেরও জনা যায়। তক্ষশিলা বিশ্ববিদ্যালয়ত খ্রিস্টপূর্ব এক শতিকালৈকে আছিল বলে উল্লেখ করা হয়েছে। এই বিশ্ববিদ্যালয়ের কেবাখনো চতুষ্পাঠি আছে, চতুষ্পাঠি মানে সৰু সৰু ভাগত বিভক্ত হৈ বেলেগ বেলেগ বিদ্যালয়ৰ নিচিনাকৈ সেইখিনি পালন কৰা হৈছিল। আৰু তাত ১৮বিধৰ শিক্ষা দিয়া হৈছিল। ১৮বিধ শিক্ষা, ভাস্কৰ বিদ্যা আছিল, চিত্ৰাঙ্কন আছিল, মূৰ্তিকটা বিষয় আছিল, তাৰপিছত ধনুৰ্বিদ্যাৰ বিষয়ে দিয়া হৈছিল, কলা শিক্ষাৰ জ্ঞান দিয়া হৈছিল, বিজ্ঞানৰ বিষয়ে দিয়া হৈছিল, ধৰ্ম সম্পৰ্কীয় শিক্ষা প্ৰদান কৰা হৈছিল। এইধৰণে ১৮বিধ শিক্ষাদানৰ ব্যৱস্থা আছিল তক্ষশিলা বিশ্ববিদ্যালয়ত। অত্ৰেয় ঋষি, এজন বিখ্যাত ঋষি আছিল অত্ৰেয় মুনি, সেই অত্ৰেয় মুনিয়ে তক্ষশিলা বিশ্ববিদ্যালয়ত আয়ুর্বেদ শিক্ষাৰ জ্ঞান দিছিল। বুদ্ধদেৱৰ চিকিৎসক আছিল জীৱক, সেই জীৱকে তাতেই অত্ৰেয় মুনিৰ পৰা আয়ুর্বেদ শাস্ত্ৰৰ জ্ঞান লাভ কৰিছিল। এই বিদ্যালয়তে জীৱকে, বুদ্ধদেৱৰ চিকিৎসক জীৱক, সেই জীৱকে প্ৰায় ৭ বছৰ ধৰি পঢ়িছিল। আনকি পাণিনি আৰু চাণক্য, পাণিনি হৈছে সংস্কৃত ভাষাৰ প্ৰথম ব্যাকৰণ প্ৰণয়ন কৰা ব্যক্তি,
তেখেতৰ ব্যাকৰণখন আঠটা অধ্যায় আছিল বাবে অষ্টাধ্যায়ী ব্যাকৰণ বুলিও জনা যায়। গতিকে পাণিনি আৰু চাণক্য, চাণক্যৰ নাম নিশ্চয় শুনিছা, কৌটিল্য বুলিও তেখেত জনা যায়। আন এটা নাম হৈছে বিষ্ণুগুপ্ত, তেখেত আছিল মৌৰ্য ৰজা চন্দ্ৰবংশৰ চন্দ্ৰগুপ্তৰ ব্ৰাহ্মণ মন্ত্ৰী। তেখেতে কৌটিল্যৰ অৰ্থশাস্ত্ৰ বুলি, অৰ্থশাস্ত্ৰ যিখন ৰচনা কৰিছিল সেইখন কৌটিল্যৰ অৰ্থশাস্ত্ৰ বুলি জনা যায়। সেই কৌটিল চাণক্য, পাণিনি, জীৱক, চাৰক এইসকল আছিল সেই তক্ষশিলা বিশ্ববিদ্যালয়ৰ উল্লেখযোগ্য ছাত্ৰ সেই সময়ত। আনকি এই বিদ্যালয়ত পঢ়িবৰ বাবে পশ্চিমৰ পৰা, পাৰস্য দেশৰ পৰা ছাত্ৰ আহিছিল, বেক্ট্ৰিয়া মগধ দেশৰ পৰাও ছাত্ৰ আহে। তেতিয়া এই বিশ্ববিদ্যালয় হিন্দু বিশ্ববিদ্যালয় ৰূপে জনাজাত আছিল, কিন্তু পাছলৈ তক্ষশিলা হিন্দু বিশ্ববিদ্যালয় গুচি বৌদ্ধ বিশ্ববিদ্যালয় হ'ল, আৰু তেতিয়া চীন দেশৰ পৰা বহুতো ছাত্ৰ আহি সেই তক্ষশিলাত থাকি পঢ়িবলৈ লৈছিল। তক্ষশিলা বিশ্ববিদ্যালয়ে ভাৰতবৰ্ষৰ চাৰিওদিশৰ পৰা গৈ তাত বিভিন্ন ছাত্ৰ সমাৱেশ ঘটিছিল। আমি পাইছোঁৱেই যে চীন, বেবিলন, চিৰিয়া, গ্ৰীচ আদি বিভিন্ন দেশৰ পৰা ছাত্ৰ তক্ষশিলাত অধ্যয়নৰ বাবে গৈছিল। বিভিন্ন বিষয়ৰ জ্ঞান দিয়া হৈছিল তক্ষশিলা বিশ্ববিদ্যালয়ত। যেতিয়া ইণ্ডো গ্ৰীকসকলে ৰাজত্ব কৰিছিল, মৌৰ্যসকল ইণ্ডো গ্ৰীকসকলে ৰাজত্ব কৰিছিল, তেতিয়া তক্ষশিলা বিশ্ববিদ্যালয় উচ্চ শিক্ষাৰ কেন্দ্ৰৰূপে প্ৰখ্যাত হৈ পৰিছিল। খ্ৰীষ্টীয় পঞ্চম শতিকাত হুনসকলে এই চহৰ আৰু বিশ্ববিদ্যালয় ধ্বংস কৰে বুলি ভবাৰ ঢল আছে, মানে জানিবলৈ পোৱা যায় কোনো কোনো তথ্য মতে সেই সময়তে এই বিশ্ববিদ্যালয়ৰ ধ্বংস। গতিকে আমি আজিলৈ ইমানখিনি কথা আলোচনা কৰিছোঁ। তোমালোকে চাবা, কথাখিনি মন দি পঢ়িবা, মাজৰ যিকোনো কথা বহুত গুৰুত্বপূৰ্ণ, তাৰ পৰা সৰু সৰু প্ৰশ্ন তোমালোকৰ বাবে আহিব।